Good morning, students. Welcome to biology classes. In last class, I have started biotechnology principles and processes. Agor chapter tumalok agor part 2 agor session to session number 1 tumalok biotechnology principles and processes bikhole start korisilu aru tat introductory part to disilu that what is exactly biotechnology means. আৰু কৈছিল যে বায়োটেকনলজিত আজিকালি আমি ডিএনএ ম্যানিপুলেট কৰো কোনবা অৰ্গানিজমৰ আৰু সেই ডিএনএটো মডিফাই কৰি পেলাই তাৰ ডিএনএটো আমি হয়তো পুৰণা জিন আঁতৰাই ফল্টি জিন আঁতৰাই ডিজিজ প্ৰোন জিন আঁতৰাই আমি নতুন জিন ইন্ট্ৰোডিউস কৰো যাতে আমি সেই নতুন জিন ইন্ট্ৰোডিউস কৰি এটা অৰ্গানিজমৰ পৰা জিন নি পেলাই আনটা অৰ্গানিজমত আমি ৰিকম্বিনেন্ট প্ৰটিন প্ৰডিউস কৰিব পাৰো আৰু সেই প্ৰটিন বিলাক আমি হয়তো ড্ৰাগছ হ'ব পাৰে বা কেতিয়াবা ধৰা এটো হৰমন হ'ব পাৰে কেতিয়াবা এন্টিবায়োটিক হ'ব পাৰে কিন্তু জিন হক আলটিমেটলি আমি ৰিকম্বিনেন্ট প্ৰটিন এটা অৰ্গানিজমৰ জিন আনটা অৰ্গানিজমত ট্ৰান্সফাৰ কৰি প্ৰডিউস কৰিব পাৰো তাৰ আমি বিভিন্ন কামত ইউজ কৰো সো আজি টুডে I welcome you to session number 2 where I describe mainly about the tools required for recombinant DNA technology বা biotechnology বা genetic engineering তোমালোকে মন কৰিবা এটা কথা recombinant DNA technology genetic engineering আৰু biotechnology এই তিনটা ওয়ার্ড আমি সিনোনিম হিসাবে ইউজ কৰো সিনোনিমাস মিনিং টু একে তাৰমানে রিকম্বিনেন্ট ডিএনএ টেকনোলজি আৰু বায়োটেকনোলজি আৰু জেনেটিক ইঞ্জিনিয়াৰিং একেটা মিনিং টু গতিকে মই যেতিয়া রিকম্বিনেন্ট ডিএনএ টেকনোলজি নামটো ইউজ কৰিম তেতিয়া তোমালোকে ধৰি লবা এটো জেনেটিক ইঞ্জিনিয়াৰিং বা বায়োটেকনোলজি কথাই কোৱা হৈছে তেলে টুলস ৰিকোয়াৰ্ড ফৰ রিকম্বিনেন্ট ডিএনএ টেকনোলজি mainly মই ৰাখিবা mainly তিনটা টুল ইউজ কৰে আমি সাধাৰণতে টুল বুলি ক'লে মেচিনাৰী এপাৰ্টাস বুজো কিন্তু জেনেটিক ইঞ্জিনিয়াৰিংত টুলস মানে মেচিনাৰী এপাৰ্টাস নহয় প্ৰথম কথা secondly the tools which are required mainly in genetic engineering are mostly different types of enzymes আৰু second component actually তিনিবিধ টুল ইউজ কৰা হয় three types of tools are used in genetic engineering technique এটা নাম হল এবিধৰ নাম হল enzymes আন এবিধ হল cloning vectors আৰু আনটো হল suitable host for transformation experiments মানে enzymes cloning vectors আৰু host এটা distinct host আৰু তাক আমি কিবা competent host বুলি কৈ থওঁ ইয়াতে actually transformation experiment বিলাক কন্ডাক্ট কৰা হয় আৰু হিয়ে এই recombinant protein আমাক দিয়ে তেলে enzymes are again two types এবিলাক হল lysing enzymes আৰু cleaving enzyme the lysing enzyme মানে যিবিলাক এনজাইমৰ দ্বাৰা আমি মডিফাই কৰিবলগীয়া জিন আমি host এটাৰ পৰা উলিয়াব পাৰো we can obtain a modifiable gene from a host organism or from an organism okay the lysing enzyme সাধাৰণতে bacteria কাৰণে আমি কিবা আসোৱা mostly we use plasmids as the carrier or vehicle যাক আমি ভেক্টৰ বুলি কৈ থৈছো গতিকে ভেক্টৰ অবটেইন কৰিব কাৰণে বা জিন অফ চয়েস আমি যেটো জিওসি লিখিছো মাজে মাজে কবাত জিন অফ চয়েস অবটেইন কৰিব কাৰণে আমাক লাইসিং এনজাইম লাগিব এই লাইসিং এনজাইম প্ৰাইমাৰিলি লাইসোজাইম কাইটিনেজ সেলুলেজ লাইপেজেস প্ৰোটিয়েজেস হয় মই ৰাখিবা লাইসিং এনজাইম কেটাৰ দ্বাৰা আমি কোনোবা হোষ্ট অৰ্গানিজমৰ পৰা হয়তো হিউম্যান বিঙৰ সেল হ'ব পাৰে নহয় প্ল্যান্টৰ সেল হ'ব পাৰে নহলে ফাঙ্গাল সেল হ'ব পাৰে নহলে ব্যাকটেৰিয়াৰ পৰা অবটেইন কৰা প্লাজমিড হ'ব পাৰে যি নহওক তাৰ ওপৰত বিশেষ আমি যদি ব্যাকটেৰিয়াৰ পৰা প্লাজমিড অবটেইন কৰিবলৈ যাওঁ আমাক কিন্তু লাইসিং এনজাইম যেটো লাগিব হেতু লাইসোজাইম কম আৰু perhaps you know about the lysozyme it produces puncture or pore in the peptidoglycan made cell wall of bacteria the lysozyme bacterial cell wall হে destroy কৰিব পাৰে আমি লাইসোজাইম এপ্লাই কৰি কিতেও ফাঙ্গাসৰ পৰা আমি জিন ডিজার্ট জিন অবটেইন কৰিব নোৱাৰো okay তেনেকে cellulase we apply in order to obtain the genes from or DNA from plant cells chitinase we apply in order to obtain the DNA from fungal cells such as yeast মন কৰিবা এটা কথা এখিনতে প্লাজমিডৰ কথা কলে আমি yeastটো কিন্তু আজিকালি প্লাজমিড ডিসকভাৰ কৰা হৈছে yeast প্লাজমিডক আমি কেতিয়াবা subtle vector বুলি কৈ থওঁ sometimes we call subtle vectors গতিকে জিন প্লাজমিডে হওক বা ডিজায়াৰ্ড জিন অফ চয়েস অবটেইন কৰিবৰ কাৰণে আমাক লাইসিং এনজাইম লাগিব আৰু এনিমেলৰ পৰা যদি আমি এনেকুৱা ডিজায়াৰ্ড জিন অবটেইন কৰিবলৈ যাওঁ ফৰ এক্সাম্পল ইনসুলিন জিন টু অবটেইন ফ্ৰম দ্য বিটা সেলস অফ pancreas of human being we need lipase and protease to break down the cell membrane of the beta cells beta cellular cell membrane হে থাকে but cell wall বা তেনেকুৱা ধৰণৰ আমি পেপটাইডগ্লাইকান লেয়াৰ বা সেলুলোজৰ লেয়াৰ কোনো নাপাওঁই cell wall নাই গতিকে তাত আমাৰ এনিমেল সেল অবটেইন কৰণ এনিমেল সেলৰ ভিতৰৰ পৰা ডিএনএ অবটেইন কৰিবৰ কাৰণে আমাক অৱশ্যে
কোনো ধৰণৰ চেলুলোজো নালাগে, কাইটিনেজো নালাগে, লাইচোজোমো নালাগে, আমাক লাগিব লাইপেজ আৰু প্ৰটিয়েজ নামৰ এনজাইম, যাৰ দ্বাৰা আমি লিপিড আৰু প্ৰটিন ব্ৰেকডাউন কৰিব পাৰিম। তেতিয়াহ'লে লাইচিং এনজাইমৰ অবজেক্টিভ সেইটোৱে, টু অবটেইন দ্য DNA ফ্ৰম এ চ'ৰ্চ, ফ্ৰম এ হোষ্ট। সেইটো হ'ল লাইচিং এনজাইমৰ বৈশিষ্ট্য বা কেৰেক্টাৰিষ্টিক। আৰু অন দ্য আদাৰ হেণ্ড ছেকেণ্ড গ্ৰুপ অফ এনজাইমছ আমি যাক কৈছোঁ ক্লিভিং এনজাইমছ। এই ক্লিভিং এনজাইমৰ দ্বাৰা কিন্তু আমি নিউক্লিক এচিডহে ব্ৰেকডাউন কৰোঁ। তাৰমানে আমি নিউক্লিক এচিডটো উলিয়ালোঁ হয় হোষ্টৰ পৰা, তাৰপিছত আমি নিউক্লিক এচিডটোৰ মষ্টলি দিছ ইজ দ্য DNA. I think I have explained in my earlier one of the classes that DNA is the sole genetic material in most organisms except a few numbers of viruses. কেইটামান ভাইৰাছক বাদ দি প্ৰায় সকলোবিলাক অৰ্গেনিজম আমি DNA পাওঁ জেনেটিক মেটেৰিয়েল হিচাপে, তাতে ক্ৰম'জম হিচাপে সিহঁতি থাকে। কিন্তু প্ৰকাৰ্টছত অৱশ্যে ক্ৰম'জম আমি নাপাওঁ, নেকেড DNA পাওঁ, কাৰণ আমি তাক নিউক্লিয়ড বুলি কৈছিলোঁ। গতিকে প্ৰকাৰ্টছ হওক ইউকাৰ্টছ হওক DNA জেনেটিক মেটেৰিয়েল। গতিকে DNA ব্ৰেকিং এনজাইমবিলাক আমি DNase বুলি কৈছিলোঁ। যদি RNA জেনেটিক মেটেৰিয়েল হিচাপে কাম কৰে, ফৰ এক্সাম্পল চাম ৰিট্ৰোভাইৰাছ গ্ৰুপছ। ৰিট্ৰোভাইৰাছ গ্ৰুপ মানে তোমালোকে জানা যিবিলাক ভাইৰাছত ৰিভাৰ্ছ ট্ৰেন্সক্ৰিপ্টিভ এনজাইম থাকে আৰু সিহঁতি RNAৰ পৰা DNA চিন্থেচিছ কৰিব পাৰে, সিহঁতক আমি ৰিট্ৰোভাইৰাছ কৈছিলোঁ। ৰিট্ৰোভাইৰাছ কেতিয়াবা আমি ভেক্টৰ হিচাপে ইউজ কৰোঁ জিন ট্ৰান্সফাৰ টেকনিকত। গতিকে তেনেকুৱা ক্ষেত্ৰত RNA আমি ব্ৰেকডাউন কৰিবলগীয়া হয়। যদি RNA ব্ৰেকডাউন কৰোঁ তেতিয়াহ'লে সেই ক্লিভিং এনজাইমটোৰ নাম হ'ব RNase, ৰাইবনিউক্লিয়েজ। আৰু DNA যদি ব্ৰেকডাউন কৰোঁ তেতিয়াহ'লে ক্লিভিং এনজাইমটোৰ নাম হ'ব DNase, ডিঅক্সিৰাইবনিউক্লিয়েজ। কিন্তু এই ডিঅক্সিৰাইবনিউক্লিয়েজ বা ৰাইবনিউক্লিয়েজ আমি আকৌ ক্লাছিফাই কৰিছোঁ তিনিটা ক্লাছত। এটা হ'ল এক্সোনিউক্লিয়েজ, আনটো হ'ল এণ্ডোনিউক্লিয়েজ, আনটো হ'ল ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়েজ। ইয়াৰ ভিতৰতে এই থাৰ্ড টাইপ যিটো ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়েজ কোৱা হৈছে RE বুলি আমি শ্বৰ্টলি ডিল কৰোঁ। দিজ আৰ দ্য most important enzymes required for genetic engineering techniques. Okay, restriction endonucleases were discovered first of all by Werner Arber, Daniel Nathan and Hamilton Smith নামৰ তিনিজন চাইণ্টিষ্টে। গতিকে আমি আৰবাৰ এট অল কৈ থওঁ, তেওঁলোকে restriction endonuclease ডিছকভাৰ কৰিছিলে। অ'কে, এতিয়া exonuclease also required sometime, endonuclease also required, restriction endonuclease mostly required, মই এইটো কৈছোঁ। তাৰ ভিতৰত এতিয়া চোৱা, কেতিয়াবা তোমালোকক এনেকুৱা সুধিব পাৰে এই ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়েজ আৰু নৰ্মেল এণ্ডোনিউক্লিয়েজৰ মাজত ডিফাৰেঞ্চ কি? নৰ্মেল এণ্ডোনিউক্লিয়েজে সদায় ছিংগল ষ্ট্ৰেণ্ডেড DNAত কাট কৰে, কিন্তু ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়েজ সদায় ডাবল ষ্ট্ৰেণ্ডেড DNAত কাট কৰে। অ'কে, ছেকেণ্ডলি ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়েজে সদায় স্পেচিফিক টাৰ্গেট ছিকুৱেঞ্চ এটা কাট কৰে, কিন্তু এণ্ডোনিউক্লিয়েজত এনেকুৱা কোনো হোষ্ট স্পেচিফিচিটি, টাৰ্গেট স্পেচিফিচিটি নাই। আৰু তাকো ই যিকোনো এঠাইতহে কাট কৰিব এণ্ডোনিউক্লিয়েজে, কিন্তু সদায় DNA ভিতৰতে কাট কৰিব। এণ্ডোনিউক্লিয়েজে হওক বা ৰেষ্ট্ৰিকশ্যন হওক, দে কাট DNA ফ্ৰম উইদিন। কিন্তু দ্য ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়েজ হেজ স্পেচিফিক কাট চাইটছ, টাৰ্গেট চাইটছ বুলি কোৱা হয়। গতিকে সিহঁতৰ টাৰ্গেট চাইটবিলাক বেলেগ বেলেগ হয়। গতিকে বাই এপ্লিকেশ্যন অফ ডিফাৰেণ্ট টাইপছ অফ ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়েজেছ এতিয়ালৈকে বেক্টেৰিয়াৰ পৰা আইচলেট কৰা প্ৰায় 900 to 950 নাম্বাৰ অফ ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়েজ ডিছকভাৰ কৰা হৈছে। অ'কে, আপ টু নাও হিয়াৰ আপ টু 950 numbers of restriction endonucleases were discovered. Okay, তেতিয়াহ'লে এই 950 restriction endonuclease যিখিনি ডিছকভাৰ কৰা হৈছে এতিয়ালৈকে, তাৰ ভিতৰতে আমি সাধাৰণতে তিনিটামানহে পাইছোঁ। চৰি নট তিনিটা, আমাৰ কিতাপত, আমাৰ NCERT কিতাপত যদি চাওঁ আমি কেইটামান নাম পাওঁ, আৰু বেলেগ কিতাপত চালে আমি কেইটামান বেলেগকৈ পাব পাৰোঁ। গতিকে so long about about 10-12 numbers of restriction endonucleases are ডিছকভাৰ নহয়, এইখিনি আমি কিতাপত পাইছোঁ, কিন্তু ডিছকভাৰী প্ৰায় 930 মান হৈছে। আমাৰখিনি আটাইখিনি দৰকাৰ নাই। গতিকে যিয়ে নহওক, হোৱাট এভাৰ ইজ ফেক্ট, এই ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়েজে সদায় স্পেচিফিক টাৰ্গেট চাইট কাট কৰে আৰু DNA ভিতৰৰ পৰা কাট কৰে। গতিকে আমাক সদায় সিহঁতক লাগিব, উই ৰিকুৱাৰ অলৱেজ দেম, আমাক সদায় সিহঁতক লাগে, আৰু সিহঁতক আমি স্পেচিফিক DNA বা স্পেচিফিক জিন অবটেইন কৰিব পাৰিম। তেতিয়াহ'লে এইখিনি হ'ল ক্লিভিং এনজাইমৰ ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়েজ। কিন্তু এক্সোনিউক্লিয়েজে সদায় DNA কাট কৰে, ন' ডাউট, কিন্তু সিহঁতি সদায় বাহিৰৰ ফালৰ পৰা কাট কৰে। দে এক ৱৰ্ক অন দ্য DNA মলিকুল ফ্ৰম পেৰিফেৰি। গতিকে বাহিৰৰ টুকুৰাহে আমাক দিয়ে সিহঁতি। ৰেষ্ট্ৰিকশ্যন নহয়, এক্সোনিউক্লিয়েজৰ কথা কৈ আছোঁ, সিহঁতি বাহিৰৰ টুকুৰাহে আমাক দিয়ে। গতিকে ডিফাৰেঞ্চ আছে তেতিয়াহ'লে। কিন্তু এক্সোনিউক্লিয়েজ আৰু নৰ্মেল এণ্ডোনিউক্লিয়েজ দুয়োটাই সিমান কামত নাহে। ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়েজ আৰ মেইনলি ইউজ ইন জেনেটিক ইঞ্জিনিয়াৰিং এক্সপেৰিমেণ্টছ। অ'কে, নেক্সট আহি গ'ল তেতিয়াহ'লে আমি ৰেষ্ট্ৰিকশ্যন, এইখিনি হ'ল এনজাইমৰ নাম, লাইচিং আৰু ক্লিভিং এনজাইমছ। কিন্তু আমি আমাৰ কিতাপত সিমান বেছিকৈও দিয়া নাই, গতিকে এইটো আমি বাদ দিছোঁ। কিন্তু নেক্সট পাৰ্টটো চোৱা, ইয়াতে এটা ইনফৰ্মেশ্যন কিন্তু তোমালোকৰ কিতাপত দিয়া আছে যে ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়েজ যেতিয়া আমি DNA কাট কৰোঁ, ৱেডাৰ ইট ইজ প্লাজমিড উই কাট অৰ ৱেডাৰ ইট ইজ চইচ অফ DNA জিন অবটেইনৰ কাৰণে আমি কাট কৰোঁ, যাকে কাট নকৰোঁ কাৰণে কৰোঁ, আমি সদায় DNA মিক্স হিচাপে পাওঁ। তাৰমানে যেতিয়া ৰেষ্ট্ৰিকশ্যন এণ্ডোনিউক্লিয়েজ এপ্লাই কৰা হয় কোনোবা এটা হোষ্টত টু অবটেইন এ স্পেচিফিক জিন,
or specific fragments from the plasmid সদায় আমি মিক্সাৰ এটা পাম গতিকে এই মিক্সাৰ অফ ডিএনএৰ পৰা আমাৰ জিন অফ চইচটো বা মিক্সাৰ অফ ডিএনএৰ পৰা আমাৰ দৰকাৰ হোৱা ডিএনএৰ টুকুৰাটো বা জিনটো আমি অবটেইন কৰিবৰ কাৰণে বা সেপাৰেট কৰিবৰ কাৰণে পাৰ্টিশ্যন কৰিবৰ কাৰণে পিউৰিফিকেশ্যনৰ কাৰণে আমি এটা টেকনিক ইউজ কৰোঁ সেই টেকনিকটোৰ নাম হ'ল জেল ইলেক্ট্ৰফৰেচিছ Okay, gel electrophoresis is actually nothing other than an electrolytic technique. Electrolytic apart আছে হয় তোমালোকে এটো physics chemistry আগতে পঢ়ি আহিছা chemistry mainly পঢ়ি আহিছা তড়িৎ বিশ্লেষণ বা electrolysis পঢ়ি আহিছা তো আমি এটা particular container ভিতৰত এটা electrolyte medium লওঁ য'ত এটা solute লওঁ solute dissolve কৰোঁ আৰু দুটা electrode বহাই দিওঁ আৰু solute টো যেতিয়া current solute মানে current flow হয় তেতিয়া এই solute টো যদি dissociate হৈ যায় currentত dissociate হৈ পেলাই এটা প্লাছ পইণ্ট এটা প্লাছ চাৰ্জ এটা মানে পজিটিভ আৰু নিগেটিভ দুটা ফ্ৰেকশ্যনে ডিভাইড হৈ যায় গতিকে পজিটিভ আৰু নিগেটিভ ফ্ৰেকশ্যন যায় দুফালে দুটা গুচি যায় তোমালোকে জানা কি জানি কেথড ইজ দ্য নিগেটিভ পল আৰু এনড ইজ দ্য পজিটিভ পল অফ দ্য ইলেক্ট্ৰডছ ইন এ ইলেক্ট্ৰলাইটিক এপাৰ্টাছ নিগেটিভলি চাৰ্জ যিবিলাক আয়ন প্ৰডিউচ হয় সলিউশ্যনটোত সেইবিলাক পজিটিভলি চাৰ্জ এনডলৈ গুচি যায় আৰু পজিটিভলি চাৰ্জ আয়ন এইবিলাক কেথড নিগেটিভ পললৈ গুচি যায় গতিকে আমি পজিটিভলি চাৰ্জবিলাক সেইকাৰণে যিহেতু কেথডত ৰিলিজ হয়গৈ আমি সিহঁতক কেটায়ন বুলি কৈ থওঁ পজিটিভলি চাৰ্জ আয়নছ আৰ কল কেটায়নছ আৰু নিগেটিভলি চাৰ্জ আয়নছ আৰ কল এনায়নছ কিয় কাৰণে কয় বিকজ দে ৰিলিজ ইন এনড পজিটিভ পলত যায়গৈ এনডত ৰিলিজ হোৱা এনায়ন আৰু কেথডত ৰিলিজ হোৱা কেটায়ন অ'কে তেলে Na প্লাছ ইজ কেটায়ন হয় নহয় Cl মাইনাছ ইজ এনায়ন গতিকে Cl মাইনাছটো যাবগৈ প্লাছ পললৈ এনডলৈ আৰু সোডিয়াম প্লাছটো যাবগৈ মাইনাছ পললৈ কেথডলৈ সেইকাৰণে আমি সোডিয়ামলৈ কেটায়ন ব্ৰমাইনটো এনায়ন কৰোঁ এতিয়া তোমালোকক যদি মই সোধোঁ ডিএনএৰ চাৰ্জ কি ডিএনএ তোমালোকে নামটোৰ পৰাই ইয়াৰ চাৰ্জটো উলিয়াব পাৰিবা কাৰণ ডিএনএ আমি কওঁ ডিঅক্সিৰাইবোনিউক্লিক এচিড হয় এচিডছ আৰ নিগেটিভলি চাৰ্জ সিহঁতি এনায়নিক হ'ব তাৰমানে সিহঁতি এনডলৈ গুচি যাব যেতিয়া আমি যদি ডিএনএৰ এনালাইচিছ কৰোঁ ইলেক্ট্ৰলাইচিছ কৰোঁ তেতিয়া সেই এনডত ৰিলিজ হ'ব মানে ডিএনএ উইল বি এট্ৰেক্টেড টুৱাৰ্ডছ এনড কিন্তু এতিয়া মন কৰিবা এইটো হ'ল নৰ্মেল বা কনভেনশ্যনেল ইলেক্ট্ৰলাইচিছ প্ৰচিডিউৰ কথাটো কিন্তু মোৰ অবজেক্টিভ এতিয়া ইলেক্ট্ৰলাইচিছ নহয় মাই অবজেক্টিভ ইজ টু ডিল এবাউট ইলেক্ট্ৰফৰেচিছ টেকনিক The electrophoresis technique is involved exactly separation and isolation of DNA fragments from a mixture of DNA. DNA টুকুৰাৰ মাজৰ পৰা আমি DNA জিন সৰু সৰু জিন আমি আইসোলেট কৰা প্ৰচেছটো নাম হৈ গ'ল ইলেক্ট্ৰফৰেচিছ এই টেকনিকটো প্ৰথমতে আন্দ্ৰে টাইজেলিয়াছ নামৰ এজন সাইণ্টিষ্টে ডিস্কভাৰ কৰিছিলে দিছ টেকনিক ৱাজ ফাৰ্ষ্ট অফ অল ডিস্কভাৰ্ড বাই আন্দ্ৰে টাইজেলিয়াছ ইন 1837 আৰু ইয়াৰ দ্বাৰা অকল ডিএনএ নহয় যিকোনো আমি চাৰ্জেবল বায়োমলিকুল সেপাৰেট কৰিব পাৰোঁ ডিপেণ্ডিং অন দ্য মেগনিচিউড অফ চাৰ্জ প্ৰেজেণ্ট দেয়াৰ ইন মানে চাৰ্জৰ এমাউণ্টৰ ওপৰত বেছ কৰি আমি যিকোনো মলিকুল সেপাৰেট কৰিব পাৰোঁ এই টেকনিকটোৰ দ্বাৰা কিয় কথা কৈছোঁ মই জেল ইলেক্ট্ৰফৰেচিছ আৰু এই জেল ইলেক্ট্ৰফৰেচিছ আমি নৰ্মেলি ৱাটাৰ মিডিয়াম যিটো ইলেক্ট্ৰলাইচিছত ইউজ কৰোঁ ইয়াত কিন্তু সেইটো নহ'ব ইয়াত আমি ইউজ কৰোঁ আগাৰ নামৰ এটা মিডিয়াম আগাৰ মিডিয়ামটো কি হয় যেতিয়া কাৰেণ্ট ফ্ল' হৈ থাকে ইয়াৰ মাজেদি চাৰ্জেবল হয় ইয়াৰ মাজেদি যেতিয়া কাৰেণ্ট ফ্ল' হয় তেতিয়া এই লিকুইড অৱস্থাত থাকে আৰু কাৰেণ্টটো ছুইচ অফ কৰি দিয়াৰ লগে লগে কিছুমান থ্ৰেডলৈ কনভাৰ্ট হৈ গুচি যায় চাম থ্ৰেডছ মানে সিহঁতি থ্ৰেড প্ৰডিউচ কৰে থ্ৰেডবিলাকৰ মাজেদি ডিএনএৰ ফিল্টাৰ হৈ গৈছে সৰু সৰু প'ৰ যদি প্ৰডিউচ থকা থ্ৰেড আমি বনাওঁ তেতিয়াহ'লে সৰু সৰু ডিএনএ মলিকুল পাৰ হ'ব পাৰে ডাঙৰ প'ৰ থাকিলে ডাঙৰ ডিএনএ মলিকুল পাৰ হ'ব পাৰে এনেকুৱা কথাটো আল্টিমেটলি বাই ইউজিং আগাৰ উই কেন ফিল্টাৰ আউট দ্য ডিফাৰেণ্ট ছেগমেণ্টছ অফ দ্য ডিএনএ মলিকুল একৰ্ডিং টু দেয়াৰ মলিকুলাৰ চাইজ অৰ মলিকুলাৰ ৱেইট মলিকুলাৰ চাইজ আৰু মলিকুলাৰ ৱেইটৰ ওপৰত বেছ কৰি আমি আগাৰ ইউজ কৰি আগাৰ জেলৰ মাজেদি স্পেচিফিক ডিএনএ ছেগমেণ্ট লিব পাৰোঁ কিন্তু আমি আগাৰ প্লেট এখন বনাওঁ ইয়াত ইলেক্ট্ৰলাইটিক যিটো এপাৰ্টাছ ইয়াত কিন্তু জেল ইলেক্ট্ৰফৰেটিক এপাৰ্টাছ কোৱা হয় আচ্ছা যেতিয়া আমি আগাৰ ইউজ কৰি ইলেক্ট্ৰলাইচিছ কৰোঁ তেতিয়া আমি জেল ইলেক্ট্ৰফৰেচিছ বুলি কৈ দিওঁ ইয়াত আগাৰৰ জেল ইলেক্ট্ৰফৰেচিছ বা এজ কয় কিন্তু মন কৰিবা এই আগাৰ নামৰ কেমিকেলটো এটা নেচাৰেল কেমিকেল আৰু আমি অবটেইন কৰোঁ ইয়াক মেৰাইন এলগিৰ পৰা উই অবটেইন ইট ফ্ৰম চাম মেৰাইন এলগি অ'কে উই অবটেইন ইট ফ্ৰম চাম মেৰাইন এলগিৰ পৰা আমি অবটেইন কৰিব পাৰোঁ কি মেৰাইন এলগিৰ কেইটামানৰ এক্সাম্পল হ'ল গ্ৰেচিলেৰিয়া গেলিডিয়াম আৰু গেলিডিঅলা এইকেইটাৰ পৰা আমি অবটেইন কৰোঁ গ্ৰেচিলেৰিয়া গেলিডিয়াম আৰু গেলিডিঅলা অ'কে এই গ্ৰেচিলেৰিয়া গেলিডিয়াম আৰু গেলিডিঅলা ডিউ টু দ্য এক্সট্ৰেকশ্যন অফ আগাৰ নাও ইজ দ্য এমাউণ্ট ইন অ'চেন দেয়াৰ ডিক্ৰিজ গ্ৰেজুৱেলি সেইটো নাম্বাৰটো কমি গৈছে গতিকে আজিকালি এনভাইৰমেণ্টেলিষ্টবিলাকে এক্সট্ৰেক্ট কৰিবলৈ নিদিয়ে তথাপিতো আমি কালচাৰ মিডিয়ামত বনাই ল'ব পাৰোঁ কিন্তু কেতিয়াবা আগাৰৰ পৰিৱৰ্তে আমি পলিএক্ৰাইলেমাইড জেল নামৰ এটা কেমিকেল ইউজ কৰোঁ এই প্ৰচেছটোত মানে জেল ইলেক্ট্ৰফৰেচিছ টেকনিকটো বা যিয়ে নহওক আমাৰ কিতাপত যিহেতু আগাৰৰ জেল ইলেক্ট্ৰফৰেচিছৰ কথা কৈ আছে আমি ইয়াত আগাৰে ধৰি লৈছোঁ দ্য মিডিয়াম হয় নহয় এতিয়া আগাৰ মাজেদি যেতিয়া আমি এটা দুটা ইলেক্ট্ৰড
প্লেছ কৰি ইলেক্ট্ৰলাইচিছ এপাৰ্টেশ্যন কিন্তু মিডিয়ামটো আগাৰছ কৈছোঁ আমি যদি আমি ইয়াৰ মাজেদি ইলেক্ট্ৰিক কাৰেণ্ট ফ্ল' কৰি দিওঁ লগতে DNA চেম্পল যদি লওঁ য'ত মিক্সাৰ অফ DNA লওঁ সৰু ডাঙৰ মিক্সাৰৰ ওপৰত বেছ কৰি আমি যেতিয়া কাৰেণ্ট ফ্ল' কৰিবলৈ দিওঁ তেতিয়া এই থ্ৰেডবিলাকৰ মাজেদি DNA সৰু মলিকিউলবোৰ খুব ফাষ্টাৰ মুভমেণ্টত সিহঁতে গুচি যাব কোনফালে এনডৰ ফালে গুচি যাব গতিকে আফটাৰ হাফ এন আৱাৰ ৰানিং অফ দ্য ইনষ্ট্ৰুমেণ্ট আমি আল্টিমেটলি সৰু সৰু ছেগমেণ্টবিলাক এনড পলৰ ফালে বেছিকৈ ক্লাষ্টাৰ হৈ থকা দেখা পাম আৰু আমি যেতিয়া ওৱান্স উই ছুইচ অফ দ্য ইলেক্ট্ৰলাইটিক মোড immediately the agar will sets into a jelly like structure or it's like wax momor নিচিনা হৈ পেলাই হাৰ্ড হৈ যাব আমি এতিয়া সেই জেল প্লেটখন যদি ইথিডিয়াম ব্ৰমাইড নামৰ এটা ষ্টেইনিং সলিউশ্যনত ডিপ কৰি দিওঁ তেতিয়াহ'লে যিখিনি DNA ষ্ট্ৰেণ্ড ছেপাৰেট হৈছিলে সিহঁতে অৰেঞ্জ বেণ্ড প্ৰডিউচ কৰিব গতিকে আগাৰৰ হোৱাইট মিডিয়ামৰ এগেইনষ্টত DNA অৰেঞ্জ বেণ্ডটো ভিজিবল হৈ যাব গতিকে আমি দেখা পাম DNA ক'ত ছেপাৰেট হৈছে তাক আণ্ডাৰ ইলেক্ট্ৰমাইক্ৰস্কোপ যিয়ে নহওক কিন্তু লাষ্টত আমি এটা টেকনিক কয় ইলিউশ্যন টেকনিকৰ দ্বাৰা DNA মলিকুল আল্টিমেটলি আগাৰবিলাকৰ পৰা ছেপাৰেট কৰি ল'ব পাৰোঁ গতিকে ইলিউশ্যন ইজ পিউৰিফিকেশ্যন আৰু ইলেক্ট্ৰফৰেচিছ ইজ ছেপাৰেশ্যন গতিকে ছেপাৰেশ্যন এণ্ড পিউৰিফিকেশ্যন টুগেডাৰ ইজ ন'ন এজ জেল ইলেক্ট্ৰফৰেচিছ গতিকে জেল ইলেক্ট্ৰফৰেচিছ টেকনিকৰ দ্বাৰা আমি এটা মিক্সাৰ অফ DNAৰ পৰা আমি ৰিকুৱায়াৰ হোৱা DNA টুকুৰাবিলাক অবটেইন কৰিব পাৰোঁ অ'কে উই কেন অবটেইন দ্য DNA পিচেছ ফ্ৰম এ মিক্সাৰ অফ DNA মলিকুলছ এইটো তেতিয়াহ'লে মনত ৰাখিবা চ' দিছ ইজ দ্য টেকনিক অ'কে তাৰমানে আফটাৰ গেটিং দ্য DNA ছেগমেণ্টছ আমি প্লাজমিডৰ টুকুৰাই হওক বা প্লাজমিডৰ পৰা ছেপাৰেট কৰা টুকুৰাই হওক বা আমি DNAৰ পৰা উলিয়াই অনা জিন অফ চইচ মই যিটো GOC বুলি লিখিছোঁ জিন অফ চইচ যিকোনো DNA টুকুৰা মিক্সাৰৰ পৰা অবটেইন কৰিবলৈ আমি জেল ইলেক্ট্ৰফৰেচিছ কৰি লওঁ তাৰপিছত আমি এতিয়া কি কৰিম সেই DNA টুকুৰাটো এটা চুইটেবল ক্লনিং ভেক্টৰলৈ ট্ৰান্সফাৰ কৰি দিম অ'কে দ্য ক্লনিং ভেক্টৰ মানে কি তোমালোকক সুধিব পাৰে দ্য ক্লনিং ভেক্টৰ্ছ প্ৰথমতে ক্লনিং পাৰ্টটো বাৰু বাদ দিয়া অকল ভেক্টৰ টাৰ্মটো লোৱা এতিয়া ভেক্টৰ ইন ফিজিক্স মিনিং ডিফাৰেণ্ট বাট ভেক্টৰ ইন ৰিকম্বিনেণ্ট DNA টেকনলজি ৰিফাৰ টু certain DNA of organisms such as plasmids, bacteriophage DNA, phasmid, cosmid বা ইষ্ট আৰ্টিফিচিয়েল ক্ৰম'জম বেক্টেৰিয়েল আৰ্টিফিচিয়েল ক্ৰম'জম এনেকুৱা কিছুমান ডাঙৰ ক্ৰম'জম সৰু ক্ৰম'জম প্লাজমিডটো অৱশ্যে কম্পাৰেবলি সৰু হয় গতিকে এইবিলাকে আমি ক্লনিং এটাক ভেক্টৰ বুলি কৈছোঁ কাৰণ ইহঁতি দে আৰ কেপাবল অফ ট্ৰান্সফাৰিং জিন ফ্ৰম ওৱান অৰ্গেনিজিম টু আনাডাৰ অৰ্গেনিজিম গতিকে ভেক্টৰ্ছ আৰ দেয়াৰ ফৰ স্মল টু লাৰ্জ চাইজ DNA by whom we can transfer gene from one organism to another organism for expression in a different host. মানে আমি হিউমেন বিঙৰ ইনচুলিন জিনটো হিউমেন চেলৰ পৰা আনি ইকলে বেক্টেৰিয়া প্লাজমিডত যদি এষ্টাব্লিছ কৰি দিওঁ সেই প্লাজমিডটো নি আমি যিকোনো বেক্টেৰিয়াত এষ্টাব্লিছ কৰি দিব পাৰোঁ দি দিব পাৰিম আৰু সেই বেক্টেৰিয়াটোৰ সেই প্লাজমিডটোৰ দ্বাৰা এতিয়া হিউমেন ইনচুলিন জিনৰ কাৰণে বেক্টেৰিয়াটোৱে ইনচুলিন প্ৰডিউচ কৰিব পাৰিব গতিকে এটা হোষ্টৰ পৰা আন এটা হোষ্টলৈ আমি ভেক্টৰৰ সহায়ত জিন ট্ৰান্সফাৰ কৰিব পাৰোঁ যাতে বেলেগ এটা হোষ্টত এক্সপ্ৰেশ্যন হ'বগৈ পাৰে এতিয়া গুড এক্সাম্পল ইজ গিভেন ইন দ্য ৰাইট ছাইড অফ দ্য ফিগাৰ ইন দ্য হোৱাইট বৰ্ড ইউ অবজাৰ্ভ তোমালোকে ৰাইট ছাইডত যিটো ফিগাৰ দিয়া আছে তাত দেখুৱাইছোঁ চোৱা এইটো RE বুলি লিখিছোঁ য'ত ওপৰ পাৰ্টটো এইটো হিউমেন DNA দেখুৱাইছোঁ হিউমেন DNA আমি ইনচুলিন জিন অবটেইন কৰিছোঁ ইনচুলিন জিনটোৱে ইয়াত কিন্তু মই GOC লিখিছোঁ GOC মানে জিন অফ চইচ অ'কে জিন অফ চইচটো আমি ইনচুলিন জিন বুলি ধৰি লৈছোঁ আৰু ঠিক তেনেদৰে একেটা পদ্ধতিৰে আমি প্লাজমিডটো অবটেইন কৰিছোঁ ইকোলাই বেক্টেৰিয়াৰ পৰা তোমালোকে এইখিনিতে কেতিয়াবা প্লাজমিডৰ ইনফৰ্মেশ্যন সুধিব পাৰে What is a plasmid? Usually most commonly used সাধাৰণতে খুব কমনলি ইউজ কৰা প্লাজমিডটো হ'ল খুব কমনলি ইউজ কৰা প্লাজমিডটো হ'ল দ্য মষ্ট কমনলি ইউজ ভেক্টৰ ইজ প্লাজমিড সাধাৰণতে কমনলি ইউজ কৰা ভেক্টৰটো হ'ল প্লাজমিড আৰু এই প্লাজমিডটো আমি কি কৰোঁ তেতিয়াহ'লে বেক্টেৰিয়াৰ পৰা আমি অবটেইন কৰোঁ উই অবটেইন দ্য প্লাজমিড ফ্ৰম বেক্টেৰিয়া by lysing enzyme and thereafter plasmid we cut by restriction enzyme restriction কাটাৰ পিছত প্লাজমিডটো সেই দুটুকুৰা হৈ গৈছে দেখিছাগে মাজত এটা পিচ ওলাই গৈছে সেই পিচ টুকুৰাত আমি এতিয়া জিন অফ চইচ যিটো পালোঁ তাক আমি এষ্টাব্লিছ কৰি দিম অ'কে এষ্টাব্লিছ কৰাৰ পিছত প্লাজমিডটোৰ লগতে জিন অফ চইচটো আহি গ'ল গতিকে প্লাজমিড প্লাছ জিন অফ চইচ টুগেডাৰ উই কল ৰিকম্বিনেণ্ট DNA সেই ৰিকম্বিনেণ্ট DNAটো আমি ক্লনিং মানে এটা হষ্টৰ ভিতৰত বেক্টেৰিয়াৰ ভিতৰত আমি আকৌ ইনচাৰ্ট কৰি দিম আৰু যাত ইয়াৰ ক্লনিং কৰিম এতিয়া ক্লনিং কৰি আমি মাল্টিপল কপিজ অফ জিন অফ চইচটো আমি ইনচুলিন জিনটো ধৰি লৈছোঁ অবটেইন কৰিব পাৰিম okay a multiple of copies of insulin gene now because of that it produce a huge amount of the insulin খুব বহুত পৰিমাণে ইনচুলিন প্ৰডিউচ কৰিব পাৰিব okay এইটো হ'ল ভেক্টৰ ক্লনিং ভেক্টৰটো সেইটো হ'ল আৰু ক্লনিং ভেক্টৰ সেইটো কাৰণে আমি ইউজ কৰিছোঁ কিন্তু এতিয়া মন কৰিবা নাও ইউ ৰিমাইণ্ড